Guys, welcome back to my YouTube channel. তো আজি 1 January 2024 তো অলপ সৰুকৈ খানা নাখাওঁ মানে আমি ঘৰ তিনিটাই তো বজাৰ কৰিবলৈ ওলাই আছোঁ যাওঁ এতিয়া বজাৰ কৰি অহাৰ পিছত বনোৱা খানা খাই বৈ দেখাই আছোঁ আপোনালোকক লগ পাম এয়া আমাৰ প্ৰিয় ব্ৰইলাৰ মাংস ল'লোঁ আৰু পিনে অকণমান পৰ্ক ল'ম পৰা আহি পাই গ'লোহি বস্তু কিনি একো নাই তিনিটা মানুহৰ কাৰণে অকণ মাংস অকণমান পৰ্ক লৈ আহিছোঁ বহুত ঠাণ্ডা এতিয়া অকণমান ক্ষীৰ বনাব লাগে বোলে গোসাঁই ঘৰত দিবৰ কাৰণে ধুনীয়াকৈ ক্ষীৰকণ বনাই লওঁ তাৰপিছত ভাতৰ যোগাৰ আৰম্ভ কৰিম তো চাই থাকিব বজাৰ কৰি আনিছোঁ এয়া সন্ধিয়া মায়ে ক'লে ক্ষীৰ অলপ বনাই দিওঁ বুলি প্ৰথম দিন গতিকে মই অলপ ক্ষীৰ বনালোঁ মায়ে গোসাঁই ঘৰতে আগ কৰি দিওঁ আৰু পুৰা ধুনীয়াকৈ উতলি আছে ক্ষীৰটো খাব লাগিব ধুনীয়াকৈ খিচিৰি বনাই হৈ গ'ল এয়া পকৰি আৰু চিঙৰা লৈ আহিছিলোঁ এতিয়া আমি চবে মিলি সন্ধিয়া খাওঁ তাৰপিছত বাকী ভাত বনোৱাখিনিত লগ পাম কেনেকুৱা হ'ল পিতা গাহৰিকণ বইল কৰি দিছোঁ আৰু এইফালে এইকণ অকণমান মোৰ কাৰণে পুৰিছোঁ গোটেইখিনি ধুই পখালি কাটি বাচি ৰেডি তো এতিয়া বনামহে খালি গাহৰিকণ বইল কৰি এয়া ব্ৰইলাৰ মাংস আলু আৰু এয়া পোলাও বনাবৰ কাৰণে চব কাটি লৈছোঁ ধুনীয়াকৈ বস্তুখিনি তেতিয়া বনাই ব্ৰইলাৰটো অকণ ফ্ৰাই কৰি লওঁ ব্ৰইলাৰ মাংসটো আৰু পিনে ভাত বনাই দিছোঁ অকণমান এয়া ফ্ৰাই হৈ গ'ল ধুনীয়াকৈ এতিয়া আলু আৰু ফ্ৰাই কৰি মাংস আৰু ধুনীয়াকৈ অকণমান ড্ৰাই ফ্ৰাই মেইন নিমখৰ বাৰী টেষ্ট জলকীয়া আৰু গাজৰ এড কৰি গোটা জিৰা দুটামান দি দিম চাউলখিনি দি দিছোঁ ধুনীয়াকৈ অলপ লৰাই কৰি দি অকণমান সময় ভাজি পানী দি দিম ধুনীয়াকৈ পানী দি দিছোঁ আৰু ঢাকন মাৰি দুটা চিটি মাৰি দিব এয়া পুৰা ধুনীয়াকৈ উতলি আছে আৰু এইফালে পোলাওখিনি আছে है टेस्टी तो बनेगा चिकन गाहৰি মাংসৰ কাৰণে ধুনীয়াকৈ তেল চেল দি পিঁয়াজ দিছোঁ মাংসবোৰ এতিয়া মছলা দি পেলাই অকণমান লৰাই আলু দি অকণমান মাংস সেইকাৰণে কমকৈ দিছোঁ গৈছিলোঁ এইফালে আমাৰ পৰ্ক ধুনীয়াকৈ একদম উতলি আছে এয়া আমাৰ দুইটাৰ মাংস ৰেডি ইয়াত ধুনীয়াকৈ সজাইছোঁ আৰু খাম এতিয়া আমি ধুনীয়াকৈ মই আৰু ভাইটিয়ে খাইছোঁ মায়ে অকণমান দেৰিকৈ খাব গাহৰি মাংস নোখোৱা মানুহ যে সেইটো কাৰণে আমি দুটাই খাইছোঁ মায়ে আহি পেলাই খাব আৰু ধুনীয়া তো গাইজ বাই বাই কাম বন কৰি হৈ গ'ল বাচন বৰ্তন ধুই এতিয়া বিচনাত লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব নতুন যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই গুড নাইট লাষ্টলি once again happy new year everyone